হেল্ল' ফ্ৰেণ্ডছ, তো আজি আমি আপোনাৰ লগত কথা পাতিম আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিটো থাৰ্ড গ্ৰেডৰ আপোনাৰ নতুন একোৱে এখন নটিছ আহিছে। তো নিশ্চয় আপোনালোকে গম পাইছে যে নটিছটোত কি লিখা আছে। তো থাৰ্ড গ্ৰেডৰ যিটো আপোনাৰ এক্সাম হ'ব সেইটোৰ এডমিট কাৰ্ড ডাউনলোড কৰাৰ ডেটটো অলৰেডি মুকলি কৰা হৈছে। তো আমি নটিছটোত কি আহিছে আমি গোটেইখিনি আজি আপোনাৰ লগত ডিছকাছ কৰিম। তো আপুনি যদি চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। তো আমি চাই লওঁ যে অফিচিয়েল নটিফিকেশ্যনটো কি আহিছে। তো চাওক, ইয়াতে নোটিছটো আজিয়ে দিছে, ইন রেফারেন্স টু আর্লিয়ার নোটিস নাম্বার SLRCG থার্ড এডভার্টাইজমেন্ট 2022 ডেটেড 18/6/2022 ইট ইজ হিয়ার বাই ইনফর্ম দ্যাট দ্য ক্যান্ডিডেট ক্যান ডাউনলোড দিয়ার ই এডমিট কার্ড ফর রিটেন এক্সামিনেশন বাই লগিং ইন টু দ্য ওয়েবসাইট বোর্ড অফ সেকেন্ডারি এডুকেশন আসাম www.sevaonline.rons। তো মানে ইয়াতো এইটো কথাই কৈছে, যিসকল কেণ্ডিডেটে মানে থাৰ্ড গ্ৰেডৰ এপ্লাই কৰিছে সেইসকলে কেণ্ডিডেট এডমিট কাৰ্ড ডাউনলোড হ'ব আপোনাৰ এইটো ৱেবছাইটত www.sevaonline.org। ঠিক আছে, তো আপোনাৰ কিমান সময়ৰ পৰা আৰম্ভ হ'ব, কি মানে টাইমবোৰ এটা দি দিছে, এটা ফ্ৰম 11 AM মানে ৰাতিপুৱা 11 বজাৰ পৰা অফ 10/8/2022 মানে 10 তাৰিখৰ পৰা ৰাতিপুৱা 11 বজাৰ পিছত আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, মানে আপোনাৰ কালি পৰাই আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। দ্য কেণ্ডিডেট হেভ টু ডাউনলোড এণ্ড টেক প্ৰিণ্ট আউট অফ দেয়াৰ এডমিট কাৰ্ড বাই ইউজিং দেয়াৰ এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড ইউজ এট দ্য টাইম অফ অনলাইন ছাবমিশ্যন অফ ফৰ্ম। তো আপুনি এডমিট কাৰ্ডখন ডাউনলোড কেনেকৈ কৰিব, চাওক, আপুনি যেতিয়া এডমিট কাৰ্ডখন ডাউনলোড কৰিব তেতিয়া আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো লাগিব আৰু আপোনাৰ পাছৱৰ্ডটো লাগিব, এই দুটা হ'লে আপুনি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। দ্য কেণ্ডিডেট হেভ টু প্ৰডিউচ হাৰ্ড কপি অফ দ্য এডমিট কাৰ্ড এপিয়াৰ ইন দ্য ৰিটেন এক্সামিনেশ্যন, মানে আপোনাৰ যিটো হাৰ্ড কপি মানে যিটো আপোনাৰ প্ৰিণ্ট আউট ওলাব সেইটো আপোনাৰ ৰিটেন এক্সামৰ সময়ত আপোনাৰ লাগিব। যদি কিবা অসুবিধা পায় ডাউনলোড কৰোঁতে তেতিয়াহ'লে আপুনি ইয়াতে এটা টেকনিকেল ছাপোৰ্ট ফৰ টল ফ্ৰী নাম্বাৰ দিয়া আছে 9667062030063। তো আপোনালোকে এইটো নাম্বাৰত কল কৰিব দিনত 10 বজাৰ পৰা 5 বজাৰ ভিতৰত যদি কিবা অসুবিধা পায়। ঠিক আছে, তো এইখিনি আছিল আপোনালোকৰ নোটিছটো। তো আপুনি যদি আমাৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। আৰু আপুনি যদি আমাৰ এই অফিচিয়েল নটিফিকেশ্যনটো যদি ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে ডিছক্ৰিপশ্যন টেলিগ্ৰামৰ লিংক দিয়া আছে, আপুনি লিংকত ক্লিক কৰি জইন হৈ তাৰে পৰা এই অফিচিয়েল নটিফিকেশ্যনটো আপুনি ডাউনলোড কৰি ল'ব পাৰিব। তেনেহ'লে আজি ভিডিঅ'টো আমি ইয়াতে